কোনোবাই যদি মানুহক ইকুয়েলাইজ কৰিব পাৰে জন্মৰ সময়ত থকা বৈষম্য যদি দূৰ কৰিব পাৰে সেয়া শিক্ষা ব্যৱস্থাই কৰিব পাৰে আৰু ভগৱানে যিটো কাম কৰিব নোৱাৰে শিক্ষা আৰু শিক্ষকে সেই কাম কৰিব পাৰে আৰু সেই কাৰণে আমাৰ সনাতন হিন্দু ধৰ্মই ভগৱানৰ ওপৰতো গুৰুৰ স্থান ৰাখিছে আমাৰ মাজত এছাম শিক্ষক আছে যোনে গোটেই দিনটো ফেসবুকত থাকি দিয়ে কিমান হ'ব টিয়ে কিমান হ'ব এইটোকে যোগবিয়োগ কৰি থাকে কিন্তু আমাক এনেকুৱা শিক্ষক লাগে যি শিক্ষকে দিনটোত হিচাপ নিকাচ কৰে যে অংক কিমানটা কোর্স বাকি ৰাখি গ'ল বিজ্ঞানত কিমানটা কোর্স বাকি থাকি গ'ল ইংৰাজীত কিমানটা কোর্স বাকি ৰাখি গ'ল কোনোবাই যদি মানুহক ইকুয়েলাইজ কৰিব পাৰে জন্মৰ সময়ত থকা বৈষম্য যদি দূৰ কৰিব পাৰে সেয়া শিক্ষা ব্যৱস্থাই কৰিব পাৰে আৰু ভগৱানে যিটো কাম কৰিব নোৱাৰে শিক্ষা আৰু শিক্ষকে সেই কাম কৰিব পাৰে আৰু সেই কাৰণে আমাৰ সনাতন হিন্দু ধৰ্মই ভগৱানৰ ওপৰতো গুৰুৰ স্থান ৰাখিছে আমাৰ মাজত এছাম শিক্ষক আছে যোনে গোটেই দিনটো ফেসবুকত থাকি দিয়ে কিমান হ'ব টিয়ে কিমান হ'ব এইটোকে যোগবিয়োগ কৰি থাকে কিন্তু আমাক এনেকুৱা শিক্ষক লাগে যি শিক্ষকে দিনটোত হিচাপ নিকাচ কৰে যে অংক কিমানটা কোর্স বাকি ৰাখি গ'ল বিজ্ঞানত কিমানটা কোর্স বাকি থাকি গ'ল ইংৰাজীত কিমানটা কোর্স বাকি ৰাখি গ'ল